থমালিতা তোমালৈ মোলৈ কোনে কোনে লিখি থলে জোনাকৰ ৰদ পোহৰৰ বাবতৰা যুগে যুগে বিয়পিলে ভোলা নাযাও বিচাৰি কি দিন আছিল আৰু আজি এয়া কি দিন হ'ল। ৰথৰ চকৰি নিচিনা ভাগ্য কেতিয়াবা ওপৰলৈ উঠে আৰু কেতিয়াবা তললৈ নামে। কৃষ্ণ ককাইদেউৰ মুখত কি ওলাইছে? পলক পেলাবলে পাহৰিলি যে? অকল কৃষ্ণ ককাইদেউৰ মুখতে নহয়, আমাৰ খুনুচাৰ মুখতো গোটেই ভাৰস্তখন ওলাইছে হবলা। নহলেনো কৃষ্ণ ককাইদেউৰো চকুথৰ হৈ যায়নে? তহঁতবোৰ মানে বৰ কিবা ছোৱালী দেই। গুণামতো হেৰাল, মই বিচাৰিহে আহিছিলো। যাওঁ, ময়ো যাওঁ পাই। কৃষ্ণ ককাই মহটো বিচাৰি দিওঁ দেৱ। আমি বিচাৰি দিওঁ বিচাৰি দিওঁ। খুনুচাই বিচাৰিলে অলপ সোনকালে পাব। নহ'লে দেখি ল'ৰাটোৰ মহ বিচাৰি বিচাৰি দেহা পানী হৈ যাব। লাগে দুষ্ট ছোৱালী কৰবাৰ চাওঁ মহ বিচাৰি দিয়ে। ঐ খুনুচা, খুনুচা, আজি পিছে মনৰ কথাটো ক'ব পাৰিলে নে নাই? মই মুখলৈ চাই থাকোঁতে সময় পাৰ হ'ল। মনৰ কথা খুলি নকলে কিন্তু কৃষ্ণক কোন ৰাধাৰ প্ৰেমত পৰিব ঠিক নাই দেই গুণুচা। নহয় দেই, গুণুচাৰ প্ৰেম এৰি ৰাধাৰ প্ৰেমত পৰিবলৈ এই কৃষ্ণ সাধ্য নাই। শুনচোন শুন, অ গুণুচা শুন। আহিলি?
এ ঘুনুচাক কচোন পানী এবাল্টি আনি দিবলে। তাই নাই। কত গল তাই? মই আনি দিও ৰ। নৈলে গৈছে পানী আনিবলে। তাই নৈলে যোৱা উৎপাতটো বাঢ়িছে আকৌ দেই মা, অলপ মন দিবি। তই কি কথা কৈছ? পুৱা গধূলি ইমান সোপা পানী লাগে, পানীখিনি নানিলে নিজে নিজে ঘৰলৈ আহিবলে? তই কথাবোৰ নজনৰ কাৰণে এনেকৈ কৈছ মা, আচল কথাটো বেলেগ। কি বেলেগ? কৃষ্ণ আৰু তাইৰ কথা মানুহৰ মুখে মুখে, কথাবোৰ ভালেই হৈছে নে বেয়া হৈছে মই একো গম পোৱা নাই দেই। কি কৈছে মানুহক? মানুহে ক'লে বুলিয়ে নহয় মা, মানুহে ক'লে বুলিয়ে নহয়, সিহঁতৰ মাজত কিবা এটা চলি আছে আৰু এইটো সঁচা কথা। কি? অঁ, আৰু সেইকাৰণে আজিকালি ঘুনুচাৰ নৈলৈ যোৱা উৎপাতটো বাঢ়ি গৈছে। তই কি ভাবিছ নাজানো, মই কিন্তু এটা কথা ভাবিছোঁ। কি কি ভাবিছ? কৃষ্ণলৈতো বেয়া নহয়, এটাই ল'ৰা, খেতিয়ে মাটিয়ে সা সম্পত্তিয়ে গছগজীয়া বুলিয়ে ক'ব পাৰি। যদি সিহঁতৰ মন মিলিছে আমি দুই ঘৰে কথা পাতি বিয়াৰ বন্দোবস্ত কৰি নেপেলাওঁ কিয়? কথাটো তই ঠিকে ভাবিছ, কিন্তু ল'ৰা ঘৰে কথাটো নক'লে আমি ছোৱালী ঘৰৰ মানুহ হৈ কেনেকৈ ল'ৰা খুজিবলৈ যাম? তই যদি কথাটোত খুনমতি দিয় তাৰো ব্যৱস্থা মই কৰিম। কি কৰিবি? কৃষ্ণৰ মাক বাপেকৰ কাণত কথাষাৰ পেলাম, তাৰোৰীৰ লগত আজিয়ে মই কথা পাতিম, আৰু যদি সিহঁতৰ ঘৰৰ মানুহে সন্মতি দিয়ে বহাগতে দুয়োটাৰ বিয়াখন পাতি পেলাম। বিয়া বুলি ক'লে কেনেকৈ বিয়া পাতিবি? সিহঁতৰ কথা বাৰু বেলেগ, টকা পইচা থকা মানুহ, আমিও ইমান পৰিমৰা মানুহ নহয় দে। এবাৰ সৰিয়হো ভালেখিনিয়ে পাইছোঁ, কুঁহিয়াৰ খেতিও ভাল হৈছে, গুটি ধানৰ ভঁৰালটো একেবাৰে উদয়ন কৰি বেচি দিলেও গোটেই বছৰটো খায়ো ধান থাকি যাব। তই তাৰমানে কথাটো হিচাপ নিকাচ কৰিয়ে কৈছ? অঁ, এজনীয়ে ভনী, তাইৰ বিয়াখন গম গমীয়াকৈ নাপাতিলে হ'বনে? আৰু বিয়াৰ বয়সো হৈছে দেচোন, তাতে কথাটো ওলাইছেই যেতিয়া কথাবোৰ কোনোবাখিনি পোৱাৰ আগত লেঠাটো মাৰি থওঁ বুলি ভাবিছোঁ। কি কৰোঁ, তাৱৈক কথাটো কওঁনে? তাৱৈ কৃষ্ণৰ ঘৰৰ মানুহৰ কাণত কথাটো পেলাই দিয়ক। ক'ব খুজিছ ক, মইনো কি ক'ম? হ'ব তেনে, মই গাটো তিয়াই তাৱৈৰ ওচৰৰ পৰা আহোঁগৈ। কাৰ কথা কৈছেনো? ঘুনুচা। ঘুনুচা? অঁ, কি হ'ল, তোৰ মনে খোৱা নাই নেকি? নহয় নহয়, সেইটো কথা নহয় অ, সিহঁত দুয়োটাই যে মনে মনে এইবোৰ পাং পাতি আছে মই গমেই নাপাওঁ নহয়। মইনো ক'ত গম পালোঁ, আজি ঘুনুচাৰ তাৱৈকে কোৱাৰ কাৰণেহে। ঘুনুচাৰ ঘৰৰ মানুহৰ বোলে আপত্তি নাই, তই কি কৱ একা? ময়ো পিছে কথাটো বেয়া দেখা নাই, দেখাই শুনায়ো ভাল, কামে কাজেও ভাল, অচিনা অজানা ছোৱালীৰ লেখিয়া আমাৰ ইয়াৰ লগতো মিলিব। সিহঁতে বহাগত বিয়াৰ কথা ভাবিছে, তই কি ক? মইনো কি কওঁ, বোলে ৰজাই ভাল দেখে যাক, হাতী ঘূৰাও নালাগে তাক, পিছে বিয়া বুলি ক'লেনো বিয়াখন কেনেকৈ হ'ব? কেলেনো নহ'ব, বহাগলে এতিয়াও দিন চেৰেক আছে, গহনা গাঁঠৰি সকলোবোৰ সজাই থোৱাই আছে, কাপোৰ কেইসাজমান লাগিব, ভাল দিন মাৰ তাত চাই শুৱালকুচিলে গ'লেই হ'ল, বাকী থাকিল যা জলপান, গাঁৱৰ সকলোৱে হাতে পাতে ধৰিলে কেইখননো বন, হৈ যাব দে, চিন্তা নকৰিবি। মই আকৌ ভাবিছিলো এটাই ল'ৰা, বিয়াখন গজগজীয়াকৈ পাতিম, পিছে ইমান খৰধৰ কৰিলে বিয়াখননো ক'ত হ'বগৈ? এতিয়াও গজগজীয়াই হ'ব, বিয়াৰ কথা ভাবি থকাতকৈ সিহঁতৰ ঘৰলৈ যোৱাটোৱেই ভাল। সিহঁতৰ ঘৰলৈ মানে ঘুনুচাৰ ঘৰলৈ? অঁ, ছোৱালীজনীক খুজিবলৈ যাব নালাগিব। বোকাৰে গৰৈ মাছ বনৰ বগৰী, বোকাতে ঘূৰিলে বনৰ বগৰী। ঘুনুচাৰ বোলে কথা গৈ বিয়া পালেগৈ। তহঁতৰ মানে বৰ কিবা দি, তই ন মাৰ পৰা কথা লুকুৱাইছ কেলে? কোনো লুকুৱালো, বিয়াখনত মই আগভাগ লোৱাই নাই, সেইটো কিবা মিছা কথা হ'ল নে? কোন ছোৱালীয়েনো নিজৰ বিয়াখন আগভাগ লৈ পাতে? নহয় অ, মই সেইটো কথা কোৱা নাই, মোৰ কথা মতে বিয়াখন ঠিক হোৱা নাই, মা ককাইদেউহঁতে কথা পাতিহে বিয়াখন ঠিক কৰিছে, সেইটো কথাহে কৈছো মই। ৰচোন ভাই, তোৰ মন পাইছে কাৰণেহে, তেওঁলোকে নিজে জো কৰা নাই নহয় নে, সেইটো নহয় বুলি কবি অ। নকয় নকয়, কেলে কব তাই, তোৰো এখন ভাগ্য দেই ঘুনুচা। কিয় কলি? কৃষ্ণ ঘৰৰ এটাই ল'ৰা, স্বভাৱ চৰিত্ৰৰ কথাটো কবই নালাগে, ধনে ধানেৰে ভৰপূৰ এখন ঘৰ,
ঘৰত যেনেকে আলো উলহৰে চলিছিলি এতিয়া সেইখন ঘৰতো চলিব পাৰিবি। ই কৈছ হেনে নিজৰ ঘৰতকৈ ভালকৈহে থাকিব পাৰিবি। আমাৰ ঘুনুচা এখন কপাল নহয় দফলা পৰ্বতৰ এখন। কৃষ্ণ গান শুনি আমাৰ ৰাধা বলি হব লাগিলে বলেন ককাইদেউ আমাৰ কলিজা খাই দিব। ইমান কষ্ট কৰি বিয়াৰ যাদুগাৰ কৰি আছো। মই ৰাধা বাউলি হোৱাৰ আগতে ইয়াৰ পৰা সোনকালে ল মই কৈছিলো নহয় বিয়া বুলিলে বিয়া এখন নহয়, তইহে উশাহ নোহোৱাকৈ বিয়াৰ দিন বাৰ ললি। কি হ'ল এতিয়া? আইনাত মুখখন এবাৰ চাবিচোন, কাম কৰি কৰি মুখখন একেবাৰে শুকাই গৈছে। এটা মানুহ কোনফালে কৰিবি? মইতো মুখৰ কথাৰ মানুহহে, তোকতো কামত একো সহায় কৰি দিব নোৱাৰো। ইমান দৌৰা দৌৰি কৰি বিয়াখন পাতিব নালাগে বুলি সেইকাৰণেই কৈছিল। নাহিবনে কোনেও? কৰে নে নকৰে কেনেকৈ জানিবি? কৃষ্ণৰ ঘৰখন হাত দীঘল মানুহ, গাঁৱৰ প্ৰায় মানুহকে সিহঁতে সহায় কৰি থৈছে। এতিয়া বিয়া বুলি মানুহে সিহঁতকহে সহায় কৰিব, আমাক সহায় কৰিব নে নকৰিব কেনেকৈ জানিবি? তই কথাটো ঠিকেই কৈছ, দুই চাৰিজন মানুহ হয়তো যাব, আমাক সহায় কৰা মানুহো ওলাব। আমিও কম মানুহক সহায় কৰি থোৱা নাই, ধনে ধানেও সহায় কৰিছোঁ আৰু মাত কথাৰেও। এতিয়া ঘৰত বিয়া এখন ওলাইছে, আমাকনো সহায় নকৰিব নে কোনেও? কৰিব, তই চাই থাক। জানো, কৰিলেতো ভালেই। আৰু চাবলৈ গ'লে আচল কামখিনিতো হ'লেই, গাখীৰ লগোৱা কামটোও হ'ল, আৰু তহঁতো চাগে এই চাদৰ গামোচা ক'ত কিমান লাগিব সেইখিনিতো হৈছেই চাগে। হৈছে, শেষৰ জুতি গামোচাৰ শেষৰখন কাটিবলৈহে বাকী আছে, কাইলৈ মানে হৈ যাব। তেনেহ'লে আৰু ইমান চিন্তা কৰিবলগীয়া কি আছে? মুঠতে ঘুনুচাৰ বিয়া গমগমীয়া হ'ব মানে হ'বই। কাইলৈ যাব? কাইলৈ যাম বুলি ভাবিছোঁ। কৃষ্ণও যাব? সি নালাগে, মই আৰু সখা যাম। তাকো লগত লৈ যোৱা হ'লে ভাল আছিল নেকি? কেলে, তাক আকৌ কিয় লৈ যাব লাগে? শুনকচোন, হেৰি নহয় মানে আপোনালোকে অনা কাপোৰ তাৰ পছন্দ নহবও পাৰে। কাপোৰ সি নিপিন্ধে নহয়, ঘুনুচাহে পিন্ধিব। হলেও তাৰ পছন্দ বুলি কথা এটা নাই জানো। কেলে, মোৰ পছন্দ বেয়া নেকি? মই পছন্দ কৰি অনা কাপোৰ দেখোন ধুনীয়া ধুনীয়া বুলি পিন্ধি থাকো। মোলে পছন্দ কৰি অনা, কইনালে পছন্দ কৰি অনা কাপোৰৰ মাজত পাৰ্থক্য নাই জানো? একো পাৰ্থক্য নাই, আৰু শুৱালকুচি কাপোৰ যেনেকুৱাই নহওক পছন্দ হবই। হব, বিয়ালৈ সময় নাই, আৰু এই সময়ত ঘৰৰ পৰা দুটা মানুহ আঁতৰি থাকিলে বিয়াৰ কাম কোনে চম্ভালিব? মই আজিকালি ইমান দৌৰা ধপৰা কৰিব নোৱাৰা হ'লো, সেইকাৰণে ভাবিছো কাপোৰ আনিবলৈ শুৱালকুচিলে ময়ে যাওঁ, সি বিয়াৰ কাম চম্ভালক। হ'ব তেনে, আপুনি তেনেকে কৈছে যেতিয়া মইনো আৰু কি কম। হলিৰামক মই মাতিছো বুলি কওক। হলিৰামক কেলে? সখাৰ ঘৰলৈ পঠাওঁ, কাইলৈ মই যাম বুলি কৈ আহক। হ'ব, ঠিক আছে। আমাৰ বিয়াখন লৈ দুয়োখন ঘৰতে যে কিমান যে আয়োজন। মই ঘৰৰ এজনীয়ে ছোৱালী, এখেতো এজনীয়া। শুৱালকুচিৰ কাপোৰ, সৰভোগৰ দৈ, বোকাখাটৰ মিঠাই, হাঁহ ছাগলীৰে দুদিনীয়াকৈ ভোজ, আয়তীৰ নামতীৰ বিয়ানাম, জোৰানাম, এখন দম ধুনীয়া বিয়া। সকলোৱে কোৱাৰ দৰে মোৰ কপালখন দফলা পৰ্বতৰ এফাল যেনেই লাগিছিল, মনে বিচৰা এজন মানুহ।
কারণে সকলোরে হিংসা হয়ে যাকে মই তোক রাখিব খুজো সকলোৱে তোর মুখত হাহি দেখিব লাগিব তই হাহি থাকিব লাগিব খুনুসা মই মরার সময়তো তোর হাহিটো চাই মরিব খুজো নকব এনেকুয়া কথা নকব আপুনি কেতিয়াও মরিব নোৱাৰে মই আপোনাক কেতিয়াও মরিবলৈ নিদিও জানো কি হৈছে পেটটো দেখোন একেবাৰে কামোৰ মাৰি ধৰি আছে মুৰু ৰাতি পুৱাৰ পৰা দুবাৰেই গলো মই বাহিৰৰ পৰা আহিছো কি হ'ল ৰাতি পুৱাৰ পৰা বাহিৰলৈ গৈ গৈ ভাগৰ লাগিছে অ এই মুৰুহে একেটাই হৈছে কি হৈছে জানো আইও মইলো সাধাৰণ পেটৰ অসুখ বুলি ভাবি থাকোতে কথাবোৰ ডাঙৰ হল এজন দুজন মানুহৰ হোৱা অসুখেই গৈ লাহে লাহে গাঁওখন তাৰপিছত গোটেই অঞ্চলটোতেই বিয়পি গল কবিৰাজৰ ঔষধেও কাম নিদিয়া হল চাই থাকোতে চিনাকি মানুহবোৰ আমাৰ পৰা আঁতৰি গৈ থাকে ঘৰে ঘৰে কান্দোনৰ ৰূপ কোনে কাক সান্তনা দিব চকু পানী বোৱাই ভগৱানক প্ৰাৰ্থনা কৰাৰ বাহিৰে আন বেলেগ উপায় একো নাছিল কিন্তু নাই ভগৱানে আমাৰ প্ৰাৰ্থনা নুশুনিলে এদিন ৰাতিপুৱাই সেই বেয়া খবৰটো আমাৰ ঘৰলৈও আহিল মোক দিয়ক না মোক এবাৰ মুখখন চাবলৈ যাবলৈ দিয়ক কিন্তু মোৰ মনটোৱে বুজা নাই এক কি তারার পোহৰ